অসমৰ এখন নদীৰ এটা অতি প্ৰাচীন ঘাট কালৰ সুতত আৰু চৰকাৰী অবহেলাৰ বাবে এতিয়া ঘাটটো এৰাবাৰীলৈ পৰ্যবেক্ষিত হ'ল। গোলাঘাট জিলাৰ খুমটাই বিধানসভা সমষ্টিৰ চীনাতলি গাঁৱৰ কাষেদি বৈ যোৱা ধনশিৰি নদীত কাষতে আছিল এই প্ৰাচীন ঘাটটো। ঘাটুৱে আছিল এজন আৱৰ সম্প্ৰদায়ৰ লোক। শুনিবলৈ সাধুকথা যেন লাগিলেও এই আৱৰ সম্প্ৰদায়ৰ লোকজন অতি স্বাস্থ্যৱান আৰু বলৱান আছিল। তেওঁ হাতীৰ দ্বাৰা হাল বাই খেতি কৰিছিল। 1920 চনত সেই সময়ৰ অবিভক্ত শিৱসাগৰ জিলাৰ ব্ৰিটিছ বিষয়া মেকডল চাহাবে ঘাটটো ব্যৱহাৰ কৰিছিল গোলাঘাট আৰু কাৰ্বি আংলঙৰ চমু আৰু সুচল যোগাযোগৰ বাবে। কাৰ্বিসকলৰ শৰীৰত লোন কম হোৱাৰ বাবে ৰোগগ্ৰস্ত হোৱা আৰু ব্যাপক হাৰত মানুহৰ মৃত্যু হোৱাত ইংৰাজে এই ঘাটটো নিমখ নিবৰ বাবে ব্যৱহাৰ কৰিছিল। ঘাটটোৰ নাৱৰীয়া আৱৰ সম্প্ৰদায়ৰ লোকজনে ধনশিৰি নদীত নাৱেৰে মানুহৰ লগতে সেই সময়ত অতি দুৰ্লভ নিমখ পাৰ কৰিছিল। কালৰ পাকচক্ৰত এসময়ত মহামাৰীৰ ৰূপত অহা কলাজ্বৰে আৱৰৰ পৰিয়ালটো ওচন কৰিলে। সেই সময়ত দূৰদৰ্শী ইংৰাজে নিৰ্মাণ কৰা দলঙৰ অৱশেষ এতিয়াও হাবি জংঘলৰ মাজত বিদ্যমান। এই আৱৰ ঘাট এতিয়া অতি জৰাজীৰ্ণ। ঘাটটোলৈ যোৱা প্ৰায় 1.5 কিলোমিটাৰ পথটো বাৰিষা মানুহ আৰু জীৱ জন্তুৰ যাতায়াতৰো অনুপযোগী হৈ পৰে। 99% কৃষক থকা এলেকাটোৰ এই আৱৰ ঘাটত এখন দলং হ'লে গোলাঘাট আৰু বোকাঘাটৰ মাজত অতি কম সময়ৰ সুচল যাতায়াত হ'ব। ইয়াত এখন স্থায়ী দলং দিয়া হ'ব বুলি এসময়ত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ৰাইজক প্ৰতিশ্ৰুতি দিছিল, কিন্তু দলং নিৰ্মাণ নহ'ল। ইয়াৰে খুমটাই সমষ্টিৰ পৰা বিধানসভাৰ নিৰ্বাচন ভাগ লোৱা প্ৰতিজন জনপ্ৰতিনিধিয়ে প্ৰতিবাৰে প্ৰতিশ্ৰুতি দিয়ে, কিন্তু দলংখন নিৰ্মাণৰ দূৰৈৰ কথা। প্ৰতি বাৰিষা ৰাইজে একাঠো গেলা বোকা গছকিয়ে যাতায়াত কৰিব লগা হয়। পথটোত আন যান বাহন, চাইকেল আদি চলোৱাটো দূৰৈৰ কথা। এতিয়া কেৱল চলাচল কৰে কৃষকৰ ট্ৰেক্টৰ। গোলাঘাট আৰু বোকাখাটৰ ৰাইজৰ এই যাতায়াতৰ ব্যৱস্থাটো সুচল হ'বনে নে অহা নিৰ্বাচনৰ সময়ত আকৌ নেতাৰ ফাঁকিৰ ধাৰাবাহিকতা হ'ব, এয়া ৰাইজৰ প্ৰশ্ন। পুৰণা এটা ঘাট ধনশিৰি নদীত আছে আৱৰ ঘাট। সেই আৱৰ ঘাটলৈ আহোঁতেই আমি প্ৰথমতে উজুতি খালোঁ, কিয়নো আৱৰ ঘাটৰ খুমটাই সমষ্টিৰ অন্তৰ্গত এই আৱৰ ঘাটৰ অৱস্থা এয়া। বোকা পানী খচকি যাবলগীয়া হয় আৱৰ ঘাটলৈ, আৰু এই প্ৰথম অৱস্থাতে আমি উজুতি খাই তথাপিতো আমি আৱৰ ঘাটলৈ যাত্ৰা আৰম্ভ কৰিছোঁ। ঘাটটো হ'ল কি যে এজন মানুহে চলাই আছিলে, আৱৰ ঘাট বুলি কয়, আৱৰ মানুহ এজনে চলাই আছিল, সেইকাৰণে তেওঁ নামটোহে আৱৰ, কিন্তু ঘাটটো তাৰ পিছতহে আৱৰ ঘাট হৈছে। মানুহজনৰ নাম অনুসৰি ঘাটটো ঘাটটো হ'ল যেনেকৈ মানুহজনক যেনিবা নাম ধৰি মতাৰ কাৰণে চবে মাতে, আৰু পাৰ হ'বলৈ আহোঁতে যেনিবা তেওঁৱে চলাইছিলে, পঞ্চায়তৰ ঘাট আছিলে তেতিয়া। আৰু এতিয়া হ'ল কি, এইটো আপোনাৰ PWয়ে লৈছিলে, PWৰ পৰা এতিয়া IWলৈ আহিলে, এতিয়া সেইকাৰণে ঘাটটো বন্ধ। ইয়াৰ পৰা বোকাখাট মহকুমা কিমান দূৰ হ'ব আপোনাৰ নদীখন পাৰ হ'লে? নদীখন পাৰ হ'লে সেইফালে 40 কিলোমিটাৰ হ'ব নেকি? গোলাঘাটেদি যেনেকৈ ঘূৰি জানিছোঁ জানিছোঁ পাহাৰ হ'ব নাই, এতিয়া চমু হ'ব নাই যদি ইয়াত দলং এখন হৈ যায় বোকাখাটলৈ। হয় বোকাখাটলৈ সেই ছাইডৰ পৰা চমু হ'ব, কিন্তু এই ছাইডৰ পৰা আমাৰ এইফালৰ পৰাহে এইটো চমু হ'ব বোকাঘাট। হয় যদি দলংখন হয়, দলংখন হ'লে আৰু হ'ব অসুবিধা। দলংখন আপোনাৰ লাগেনে? দলংখনতো হ'ব বুলি পেলাই আগতে অৰ্ডাৰটো দিছিলোঁ দেখোন চৰকাৰে, ইয়াত দলং বনাই দিম বুলিয়ে কৈছিলে তৰুণ গগৈ দিনত। অঁ তৰুণ গগৈ দিনতো কৈছিলে, অঁ তৰুণ গগৈ দিনত, অঁ তৰুণ গগৈটো 15টা বছৰ থাকি গৈছে। হয় কিন্তু এতিয়া এই বিধায়কেও কৈছে যে দলঙো হ'ব ৰাস্তাটো হৈ যাব। এই ৰাস্তা সম্পৰ্কত আপুনি কি ক'ব? ৰাস্তা এতিয়া আপোনালোকে নিজে দেখিছে, এইটো ৰাস্তাটো আহিছে কেনেকুৱা হৈছে। আমাৰ এতিয়া ওলোৱা সোমোৱা বা যোৱা যাতায়াত পথ মানে গাড়ী মটৰ চব বনা হয়। এতিয়াতো আৰু খেতিৰ দিনত মানে ইয়াত আৰু ট্ৰেক্টৰ সোমোৱাই আৰু বেয়াও কৰিছে অলপ, কিন্তু আগৰ পৰাই বেয়া বাৰু, এতিয়া বেয়া নহয় ৰাস্তা। এতিয়া BJP চৰকাৰৰ দিনত আপোনালোকৰ ভাল দিন আহিছেনে আছে দিন? BJP চৰকাৰৰ দিনত আৰু এতিয়া দিছে বুলি কৈছে বহুত, কিন্তু এতিয়া ৰাস্তাটোকে নাহিলে আৰু এতিয়া কেনেকৈ ভাল হ'ব? কিমান কিলোমিটাৰ হ'ব ৰাস্তা ইয়াৰ পৰা? 2.5 কিলোমিটাৰ, 1.5 কিলোমিটাৰ হ'ব, 1.5 কিলোমিটাৰ, 1.5 কিলোমিটাৰ হ'ব। বিধায়কে মানে দিম বুলি ক'লে এতিয়ালৈকে হোৱা নাই, এতিয়ালৈকে হোৱা নাই, কাৰ্যকাল শেষ হ'ব। এইটো যে আপোনাৰ সেনচত যে ৰাস্তা এটা বনাইছে যে বগৈ জংঘলে যোৱা, এইফালে কি কলেজ আছে সেই ৰাস্তাটোৰ লগতে এইটো বনোৱা কথা আছিলে, এতিয়ালৈকে এতিয়ালৈকে কোনো সা সুবিধাই নাই বা বনোৱাও নাই, এতিয়ালৈকে আমি কাকো দেখাও নাই কৰাও নাই। আৰু তেওঁৰ ওচৰলৈ গ'লে হৈ যাব বুলিয়ে কয়, একোডাল নকয়। ঘাটটো বৰ প্ৰাচীন ঘাট,
যেতিয়া ব্ৰিটিছ সাহেবে গোলাঘাটত তোমাৰ ঘাট ঘাটৈ হেৰি পাতিলে নিমখৰ চালান আহিলে তেতিয়া তোমাৰ দুটা জেগাইদি কাৰ্বি আংলঙলৈ গৈছিল। এটা হৈছে লৱণঘাট, লৱণ বুলি এজন মানুহ আছিলে, সেই লৱণ মানুহৰ হেৰি, আৰু এইপিনে আৱৰ বুলি আছিলে এজন, এই আৱৰৰ ঘাটেদি আপোনাৰ নিমখ পঠিয়ায়। কিন্তু আৱৰৰ পৰিয়ালটো তোমাৰ এতিয়া উচন হৈ গ'ল, কোলাজৰ মহামাৰীৰ সময়ত আৱৰৰ গোটেই পৰিয়ালটো নাইকিয়া হৈ গ'ল। সেই পৰিয়ালটোৰ মাটি বাৰীবিলাকো পিছত আপোনাৰ এই চৰকাৰী হৈ গ'ল। তেতিয়াৰ দিনতে মানে আপোনাৰ হাতীৰে খেতি কৰা মানুহ, আৱৰৰ হাতীৰে খেতি কৰা মানুহ, কাৰণ গোলাঘাটৰ অপৰ্যাপ্ত হাতীমহল আছিলে। গোলাঘাটৰ ছটাকৈ হাতীমহল আছিলে সেইখিনি সময়ত, যিটো কাৰণে এই বগীধলাৰ এই দেৱৰাজ ৰয়হঁত আহিছিলে আপোনাৰ হাতী কিনিবৰ কাৰণে গোলাঘাটলৈ। গতিকে এই ঐতিহাসিক আৱৰ ঘাট, আপোনাৰ নিমখ পাৰ কৰা আৱৰৰ ঘাট, আৱৰৰ ঘাটেদি এই নিমখ পাৰ কৰে আপোনাৰ কাৰ্বি আংলঙলৈ। ইংৰাজৰ কোন চাহাবৰ দিনত? এইটো আপোনাৰ মেঘলোদ চাহাব, মেঘলোদ চাহাব ডাক্তৰ আছিলে উজনি অসম, মেঘলোদ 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 চাহাব উজনি অসমৰ ডাক্তৰ আছিলে, আৱৰ ঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, দৈনিক টাইম।